নমস্কাৰ, নিউজ এইটিনৰ এই আধা ঘণ্টীয়া বিশেষলৈ আপোনালোকক স্বাগতম। আৰু মই বৰ্তমান আছোঁ যোৰহাট সমষ্টিৰ সাংসদ আৰু বৰ্তমানৰ বিজেপিৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়াৰ সৈতে। নমস্কাৰ। নমস্কাৰ। প্ৰথমে কৈ ল'ব বিচাৰিছোঁ যে সমষ্টিবাসীয়ে হয়তো তপন গগৈ ডাঙৰীয়াক এনে এটা অৱস্থাত বিচৰা নাছিল, কিন্তু যিহেতু অনাগত নিৰ্বাচন আৰু লগতে স্বাস্থ্যৰ অকণমান অৱনতি হৈছিল, কিন্তু মনোবল অকণো ভঙা নাই, পুৰা একেবাৰে 100% প্ৰস্তুত, দিনে 8-9 যিমান লাগে সভালৈ যাবলৈ প্ৰস্তুত, গাড়ীখন তেনেকুৱাকৈ সজাই পৰাই লৈছে, নিজকো তেনেকুৱাকৈ প্ৰস্তুত কৰি লৈছে, ৰাতিপুৱাতে ভৰিৰ যত্ন লৈ ডক্টৰৰ পৰামৰ্শ লৈ তেওঁলোকে ওলাই পৰে। নিৰ্বাচনৰ আগত ধৰি লওক এনেকুৱা এটা অৱস্থা আপুনি কল্পনা কৰা নাছিল যে এনেকুৱা এটা হ'ব লগা হ'ব পাৰে, বা যিহেতু নহ'ল হ'ল, এতিয়া ধৰি লওক এই ঘূনীয়া ভৰিৰে একেবাৰে পুৰা প্ৰস্তুত নে? সম্পূৰ্ণৰূপে প্ৰস্তুত। মই ভগৱানক ওচৰত সদায় প্ৰাৰ্থনা জনাওঁ যে ইমানতে যে মোৰ মানে এইখিনি হাম কাটিলে। এইটো 21 তাৰিখে হৈছে ঘটনাটো। মই সেইদিনা আকৌ আধাৰিলাই কৰি আছিলোঁ, আৰু সেইদিনা আধাৰিলা মেক্সিমাম নামঘৰতে আধাৰিলা আছিল, কিবা এটা আছিল আৰু হ'বলগীয়া, সেইটো হৈ গ'ল, সেইটোৰ কোনোটো খণ্ডন কৰিব নোৱাৰে। আৰু এতিয়া মই ৰাইজৰ আশীৰ্বাদত, সকলো শ্ৰেণীৰ ৰাইজৰ আশীৰ্বাদত, আৰু বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত ৰাইজে ৰাতি দিন মোৰ কাৰণে নামঘৰত চাকি জ্বলাইছে, মন্দিৰত চাকি জ্বলাইছে, সকলোৱে আশীৰ্বাদ কৰিছে, মই সোনকালে সুস্থ হৈ উঠিম, এই বিশ্বাসটো মোৰ আছে। মানে এতিয়া মানে আশীৰ্বাদ দুগুণ হয়, দুগুণ হ'ল আশীৰ্বাদ, চ' এইবাৰ পৰিণামৰ মানে সুফলো দুগুণ হ'ব। আচ্ছা, প্ৰথমতে একেবাৰে পোনচাতে মই দুটা বস্তু সুধিব বিচাৰিছোঁ। প্ৰথম কথা হ'ল যে বিগত 5 বছৰে যোৰহাট সমষ্টিৰ আপোনাৰ উপলব্ধিখিনি। প্ৰথম মই আজি মোৰ ওপৰত বিশ্বাস আৰু আস্থা ৰাখি ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সমিতিয়ে মোক এবাৰ দ্বিতীয়বাৰৰ কাৰণে প্ৰাৰ্থিত্ব দিছে। মই তাৰ কাৰণে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আমাৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া, আৰু বিশেষকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰ লগে লগে মোৰ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত মোৰ প্ৰতিগৰাকী জনসাধাৰণক, মোৰ কাৰ্যকৰ্তাক, সকলো স্তৰক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ, এই কাৰণে তেওঁলোকৰ আশীৰ্বাদত আজি মই এই পৰ্যায়লৈকে আহিব কাৰণে সক্ষম হৈছোঁ। আৰু মোৰ দৃঢ় বিশ্বাস তেওঁলোকে এইবাৰ মোক আশীৰ্বাদ কৰিব। আৰু মই আপুনি একেবাৰে কনফিডেণ্ট আছিলেনে যে টিকেট আকৌ দুনাই আপুনি পাবই? 100% কনফিডেণ্ট, 100%। বহুতে কয় যে আপোনাৰ বোলে নিৰ্বাচন খেলাৰ ইচ্ছাই নাছিলে। নাই নাই, সেইটো এটা বেলেগ কথা, কিন্তু নিৰ্বাচন আপুনি খেলাৰ ইচ্ছা নাই বুলিতো মই কাকো কোনোদিন কোৱা নাই, কাকো কোৱা নাই কেতিয়াও। কিন্তু মই এটা কথা কৈছোঁ যে দলে মোক যি দায়িত্বই দিয়ে, যিহেতু ভাৰতীয় জনতা পাৰ্টী এটা ৰাষ্ট্ৰীয় দল, বিশ্বৰ ভিতৰতে সকলোতকৈ বেছি আমাৰ সদস্য থকা এটা ৰাজনৈতিক দল, আৰু এই দলটোত আমি এগৰাকী শৃংখলিত সৈনিক, সেইকাৰণে দলে আমাক যি দায়িত্বই দিয়ে আমি সেই দায়িত্ব নিষ্ঠাৰে পালন কৰি আহিছোঁ। সেইকাৰণে আমাক যেনেকুৱা ধৰণৰ দায়িত্ব দিয়ে, দলে এতিয়া ইলেকশ্যন খেলিবলৈ কৈছে, আমি নিষ্ঠাৰে ইলেকশ্যন খেলিম। যিটো সময়ত আপুনি ধৰি লওক ভাৰতীয় জনতা পাৰ্টী যোগদান কৰিলে বা নিৰ্বাচনত উপনীত হ'ল, সেই সময় পৰিৱেশ এটা অন্য আছিলে, মানুহে ধৰি লওক মানুহে আপোনাক ভবা নাছিলে যে আপুনি এনেকুৱা এটা ৰাজনৈতিক দলত যোগদান কৰিব, আকৌ নিৰ্বাচন খেলিব সেই দলৰ হৈ। সেই মানুহৰ যি মনোভাৱ আছিলে সেই সলনি হৈছেগৈনে? নহয়, মানুহৰ মোৰ প্ৰতি যিটো ভালপোৱা, যিটো মৰম, সেইটো আগৰ পৰাই আছে, কাৰণ মই সদৌ অসম ছাত্ৰ নেতা আছিলোঁ, আপোনালোকে সকলোৱে জানে। আৰু তেতিয়াই সকলো শ্ৰেণীৰ ৰাইজে, মোৰ সমষ্টি হৈছে সোণাৰী বিধানসভা সমষ্টি, আৰু সোণাৰী বিধানসভা সমষ্টিৰ ৰাইজে মোক ছাত্ৰ নেতা থকা অৱস্থাৰ পৰাই কৈ আছিল যে তই ৰাজনীতিলৈ আহিব লাগিব, আমি তোৰ লগত আছোঁ সকলোৱে, তই যি দলত নেযাওঁ তোৰ কথা। আৰু মই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলোঁ, সকলো শ্ৰেণীৰ ৰাইজ মোৰ পিছফালে থিয় হ'ল। কিন্তু ৰাইজে এয়াও কয় যে এই মানে সাংসদ হৈ থকাকালীন আপোনাক খুব কম দেখিলে, খুব কম পালে, খুব কম কথা ক'লে, না আপোনাৰ গোটেই কেৰেক্টাৰটো তেনেকুৱা। সংসদত চিঞৰবাখৰ কৰিলে যে সকলো সমস্যা সমাধান হ'ব এইটো নহয়, অনাহকত চিঞৰবাখৰ কৰাৰ নিয়ম আমাৰ নাই। আপোনাক মই কৈছোঁ যে ভাৰতীয় জনতা পাৰ্টী এটা শৃংখলিত দল, আমাৰ সংসদত 303 সদস্য আছে, বিজেপিৰ নিজৰ এম পি আছে, আৰু NDAৰ আছে আমাৰ 357, ভাবি চাওকচোন, বিৰোধীৰ সদস্য খুব বেছি 50 বা 55 আছে, যে 303 সদস্যৰ ভিতৰত সংসদৰ মজিয়াত বিতৰ্কত কোনে ভাগ ল'ব, এইটো আমাৰ হুইপে ঠিক কৰি দিয়ে কোনে ভাগ ল'ব বিতৰ্কবিলাকত। আৰু মই যেতিয়া কথা ক'ম, মই মোৰ সমষ্টিৰ কথাহে ক'ম, মই যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণক প্ৰতিনিধিত্ব কৰিছোঁ,
কিন্তু মই যোৰহাট লোকসভা সমষ্টিৰ মোৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি সংসদৰ মজিয়াত উত্থাপন কৰাটো মোৰ দায়িত্ব আৰু কৰ্তব্য। এই যোৰহাটৰ পৰা আপুনি শিৱসাগৰ সোণাৰীলৈ অহা যোৱা কৰা বাটটো কালিও মই গৈ আহিলোঁ, মই কৈ আছো সেইটো তাহানিৰ পৰা তেনেকুৱাকেই আছে। ধৰি লওক দুগৰাকীকে মুখ্যমন্ত্ৰী আহিল, কেইবাগৰাকীয়ে নিজে নামি চাই চালি জাৰি চাই মানুহক কৈ এন আই ডি চি এলক কৈ মেলি, কিন্তু সেইটো যে নহয়গৈ। আপুনি মই সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছত যদি আপুনি ৰেকৰ্ড চায় সংসদৰ মজিয়াত মই গাটকাৰী ডাঙৰীয়াক এই সম্পৰ্কত প্ৰশ্নও কৰিছোঁ, তেতিয়া আপুনি ৰেকৰ্ড উলিয়াই চালে গম পাব গোটেইখিনি। যোৰহাট আৰু জাজি এই ৰাস্তাটো তিনিজন ঠিকাদাৰ টাৰ্মিনেট হৈ গ'ল, হোৱা নাছিলে লাষ্ট। এতিয়া খুব যুদ্ধকালীন প্ৰস্তুতিৰ কাম চলি আছে। গাটকাৰী ডাঙৰীয়াই মোলৈ চিঠিও পঠাইছে, মই গাটকাৰী ডাঙৰীয়াক তিনিবাৰ তাত গৈ পেলাই কথা পাতিছোঁ আৰু লাষ্ট এতিয়া খুব যুদ্ধকালীন প্ৰস্তুতিৰ কাম চলি আছে। আপুনি দেখিব এইখিনি আচলতে আগৰ চিডুল মতে মানে টেণ্ডাৰ কৰি আছিলে, যাৰ কাৰণে ঠিকাদাৰবিলাকে কাম কৰে কাম কৰিব নোৱাৰে আগৰ চিডুল মতে। ধৰকচোন 12 বছৰ কাল ৰাস্তাটো আৰু ইমান গুৰুত্বৰ ৰাস্তা এটা, এই পথচোৱা হৈ যাব লাগিছিল, এতিয়া হ'ব। এতিয়া যোৰহাট জাজি আপুনি এটা বছৰৰ ভিতৰতে যোৰহাট জাজি সম্পূৰ্ণ হ'ব এইটো বিষয়ে মৰাণলৈকে কথা পাতিছোঁ, তালৈকে হৈ যাব। মানে শিৱসাগৰটো দিব তাৰমানে পাৰ্ট পাৰ্টকৈ আছে ইয়াত, এতিয়া যোৰহাট জাজি এটা পাৰ্ট, শিৱসাগৰটো যোৰহাট জাজিৰ পৰা ডিমৌলৈকে এটা পাৰ্ট, তাৰপিছতে আকৌ এটা পাৰ্ট, তেনেকৈ পাৰ্ট পাৰ্টকৈ আছে। সেই পাৰ্ট পাৰ্টকৈ থকাৰ কাৰণে প্ৰব্লেম হৈছে আমাৰ। এতিয়া পাৰ্ট পাৰ্টকৈ টেণ্ডাৰ হ'ব, এতিয়া ধৰি লওক ঠিকাদাৰবিলাকে আগৰ চিডুলত কাম কৰিব নোৱাৰাৰ কাৰণে তেওঁলোকে কাম নকৰে, টাৰ্মিনেট হৈ যায়, ঠিকাদাৰ কাম এৰি পলাই যায়, টাৰ্মিনেট কৰি দিয়ে। এতিয়া নতুন চিডুল ওলালে, এতিয়া নতুন চিডুলত কোনো ঠিকাদাৰে কাম নকৰাকৈ নাথাকে, এতিয়া নতুন চিডুলত পাইছে, এতিয়া যিজন ঠিকাদাৰে পাইছে ইয়াত নতুন চিডুল, এতিয়া নতুন চিডুলত কাম পোৱাৰ কাৰণে তেওঁলোকে খুব যুদ্ধকালীন প্ৰক্ৰিয়াৰে কাম আৰম্ভ কৰিছে। এই বছৰৰ ভিতৰতে যোৰহাট জাজি কাম সম্পূৰ্ণ কৰিব তেওঁলোকে, মানে 25ৰ ভিতৰত বুলি কোৱা হৈছে, 25ৰ ভিতৰত বুলি কোৱা হৈছে। এতিয়া মোৰ কথাটো হ'ল আপোনাৰ প্ৰতিদ্বন্দ্বী যিগৰাকী আছে ইয়াত, তেখেত কিন্তু সাংসদত নিজৰ কথা ৰখাৰ বাবেই খুব তেখেত জনাজাত, ৰাইজৰ মাজত পপুলাৰ, যে তেখেতৰ যি মানে আপোনাৰ এই ৰাম জন্মভূমি লৈ পেলাই যি কথা ৰাখিছিলে বা অযোধ্যাৰ লৈ পেলাই তেখেতে যি কথা ৰাখিছিলে সদনত, সেইখিনি লৈয়ে মানুহে তেখেত খুব পপুলাৰ বুলি কোৱা হয়। চ' এজন খুব বলিষ্ঠভাৱে কথা কোৱা মানুহ ডেপুটি লিডাৰ হাউছৰ সংসদৰ মজিয়াত, মই আপোনাক কৈছোঁ আমাৰ 303গৰাকী সাংসদ আছে, ৰাম জন্মভূমিৰ ওপৰত কোনে কোনে কথা ক'ব সংসদৰ মজিয়াত আমাৰ হুইপে ঠিক কৰি দিয়ে, গম পালে? 303জন সাংসদৰ মাজৰ পৰা কোনে কথা ক'ব? ৰাম জন্মভূমি হৈছে ইউপিৰ সাংসদক বেছিকৈ কথা ক'বলৈ দিব তাত? নাই, মই সেইটো মই বুজি পাইছোঁ, মই কৈছোঁ যে মানে ডিফাৰেঞ্চটো মই কৈছোঁ যে এজনে খুব ডাঙৰকৈ কয় সকলো কথাতে কয় আৰু আনজন হৈছে যে একেবাৰে সীমিত সকলো কথাতে ক'ব পৰা ব্যৱস্থাটো আমাৰ, আমিও পাৰোঁ, আমি নোৱাৰিম নেকি? আমিও পাৰিম, কিন্তু সাংবিধানিক ব্যৱস্থাটো মই কৈ আছোঁ। তেওঁলোকৰ সংখ্যা হৈছে 50জনমান, তেওঁলোকৰ মানে যিটো বিৰোধী পাৰ্টি তেওঁলোকৰ, আমাৰ NDAৰ হৈছে 300 কিমান সাংসদ, তেওঁলোকৰ 4-5জন কথা কোৱা মানুহ আছে মাত্ৰ সংসদত, প্ৰতিটো বিষয়তে তেওঁলোকেই ক'ব তাত। আমাৰ 303জন আছে, ক'ব পালেনে? তাৰ মাজত হুইপে ঠিক কৰি দিব যে কোনে কোনে কথা ক'ব। আজি আপুনি চাওক আমাৰ ইয়াতে গিবন আছে, তাত এটা ডাঙৰ ইছ্যু আছে, তাৰ গিবনৰ ৰেলমন্ত্ৰীয়ে মোলৈ চিঠি দিছে আৰু ফৰেষ্ট এণ্ড এনভাইৰনমেণ্ট মিনিষ্টাৰে চিঠি দিছে, ফৰেষ্ট মিনিষ্টাৰে ৰেলমন্ত্ৰীলৈও চিঠি দিছে যে সাংসদ তপন গগৈ যি বিষয় উত্থাপন কৰিছে এইটো ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এতিয়া ৰেল ডিপাৰ্টমেণ্টৰ চিঠি মই ইতিমধ্যে দি দিছোঁ ৰাইজক, তেওঁলোকে তাত এতিয়া কৈছে যে নতুনকৈ বনাব যে দুইটা ফেমিলি যাতে ইপাৰ সিপাৰ হ'ব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব। এইটো মোৰ লোকসভা সমষ্টিৰ ভিতৰৰ ইছ্যু, সেইকাৰণে এই বিষয়বিলাক মই তাত উত্থাপন কৰিছোঁ। মই ৰেল বিভাগকো মই এটা বিষয় উত্থাপন কৰিছোঁ, কৈছোঁ যে মই ৰেল বিভাগক এই কথাটো কৈছোঁ যে আজি গুৱাহাটীৰ পৰা নগাঁও শিলঘাটলৈকে ৰেল লাইনডাল আছে, হয়নে? আমাৰ এইফালে গোলাঘাটলৈকে আছে, তাৰমানে শিলঘাট আৰু গোলাঘাটৰ মাজত ৰেল লাইন নাই। শিলঘাট আৰু গোলাঘাটৰ মাজত নতুনকৈ ৰেল লাইন নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিবৰ কাৰণে মই দাবী জনাইছোঁ। আৰু যোৰহাটলৈকে আমাৰ ৰেল লাইন আছে, যোৰহাট আৰু শিৱসাগৰলৈকে আমাৰ আছে, যোৰহাট শিৱসাগৰৰ মাজত এটা নতুন ৰেল লাইন আমি নিৰ্মাণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু এই দুডাল যদি ৰেল লাইন হৈ যায়, আমি লিডুলৈকে যাবলৈ হ'লে 125 কিলোমিটাৰ আমাৰ শ্বৰ্ট হয়। এইটো মোৰ ডিমাণ্ড, মই মানে সংসদৰ মজিয়াত ৰাখিছোঁ এইবিলাক কথা, কাৰণ মোৰ লোকসভা সমষ্টিৰ জনসাধাৰণৰ সুবিধাৰ কাৰণে মই যিখিনি ক'ব লাগে মই সেইখিনি কৈ আছোঁ আৰু সেইখিনি ভৱিষ্যতেও কৈ যাম মই। চ' এইবাৰ আপোনাৰ
প্রতিদ্বন্দ্বী গৌরব গগৈ ডাঙরিয়া? চ্যালেঞ্জ হব নে ইজি হব, খুব অনায়াসে আগুয়া যাব পাৰিব? মই এটা শব্দতে কওঁ যে যোৰহাট লোকসভা সমষ্টিৰ পৰা জনসাধাৰণে মোক 100% ইয়াৰ পৰা জিকাই পঠাব, ফুল কনফিডেন্স আছে। আৰু কথা পাতিম, এটা চমু বিৰতি লৈছোঁ, কলকো নাযাব, আমাৰ এই বিশেষ আধা ঘণ্টীয়া অনুষ্ঠান। আৰু আমি আমাৰ সৈতে আছে যোৰহাটৰ সাংসদ আৰু যোৰহাটৰ এইবাৰ বিজেপিৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া। পূব পাকিস্তান হৈ থকাৰ সময়ত বাংলাদেশৰ লোকসকলৰ জাগ্ৰত হৈছিল ভাষিক জাতীয়তাবাদ, আৰু তেওঁলোকে বিচাৰিছিল পৃথক এখন ৰাষ্ট্ৰ, বাংলাদেশ নামৰ যিখন পৃথক ৰাষ্ট্ৰৰ বুনিয়াদ হ'ব এটা ভাষা, বাংলা ভাষা। আজিৰ তাৰিখত বাংলাদেশ এখন বেংগলী স্পিকিং কাণ্ট্ৰি, বাংলা ভাষাৰ এখন দেশ, আৰু সমান্তৰালকৈ মুছলিম মেজৰিটি, মুছলিম সংখ্যাগৰিষ্ঠ এখন দেশ। সেই দেশখনত 8% হিন্দু লোকে বাস কৰে। তেওঁলোকৰ যি সাংবিধানিক ধৰ্ম, সংবিধানত উল্লেখিত ধৰ্ম হৈছে ইছলাম ধৰ্ম। আৰম্ভণিতে যেতিয়া শ্বেখ মুজিবুৰ ৰহমানে দেশখনৰ জন্ম দিছিলে, তেওঁৰ নেতৃত্বত দেশখন জন্ম হৈছিল, তেতিয়া কিন্তু ধৰ্মনিৰপেক্ষতাক গুৰুত্ব দিয়া হৈছিল, বা ধৰ্মনিৰপেক্ষতাই আগস্থান পাইছিল, অগ্ৰাধিকাৰ পাইছিল সাংবিধানিকভাৱে। কিন্তু পাছৰ পৰ্যায়ত 1987 ইছলাম ধৰ্মক সাংবিধানিক ধৰ্ম বা সংবিধানত সেই ধৰ্মটোৱে স্থান পালে। বাৰু যি কি নহওক, আমি কথা পাতিব বিচাৰিছোঁ নাগৰিকত্ব সংশোধনী আইনৰ। নাগৰিকত্ব সংশোধনী আইনক লৈ অসম বা সমগ্ৰ ভাৰতবৰ্ষৰ ৰাজনীতি গৰম হৈ আছে, কাৰণ নাগৰিকত্ব সংশোধনী আইনক প্ৰযোজ্য কৰিবলৈ, কাৰ্যকৰী কৰিবলৈ যিবোৰ বিধিৰ প্ৰয়োজন, সেই বিধিসমূহৰ আজি কিছুদিনৰ আগতে বিধিসমূহ ঘোষণা হৈছে, আৰু বিধিসমূহ ঘোষণা হোৱা মাত্ৰকে সেই আইনখন কাৰ্যকৰী হ'ল অসম তথা ভাৰতবৰ্ষত। আৰু সেই আইনখনৰ যোগেদি বাংলাদেশৰ মূলতঃ হিন্দু বা আন সংখ্যালঘু লোকসকলে ধৰ্মীয় অত্যাচাৰৰ বলি হৈ অসমলৈ যদি পলায়ন কৰিছে বিনা কোনো নথি নোহোৱাকৈ, বা ভাৰতলৈ পলায়ন কৰিছে বিনা কোনো নথি নোহোৱাকৈ, তেওঁলোকে নাগৰিকত্বৰ কাৰণে আবেদন কৰিব পাৰিব। আবেদনৰ সেই প্ৰক্ৰিয়াটোকে বিধি বুলি কোৱা হয়, সকলো আপোনালোক অৱগত। মূল বিষয়টো হৈছে বাংলাদেশ। বাংলাদেশীৰ আমি কথা কৈ আছোঁ, বাংলাদেশীৰ প্ৰৱজন অসমত হয়নে, পূৰ্বতে হৈছিল নে, বিভিন্ন ধৰণৰ কথাৰ অৱতাৰণা কৰা হৈছে, আৰু এই কথাসমূহে, এই বিষয়সমূহে শিৰোনাম দখল কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক সংবাদমেলৰ। বিৰতিৰ পিছত স্বাগতম। আৰু আমাৰ সৈতে আছে সাংসদ তপন গগৈ ডাঙৰীয়া, যোৰহাটৰ বিজেপিৰ প্ৰাৰ্থী। যোৰহাটত এইবাৰ কোৱা হৈছে যে 2 বা 3 গগৈ যুঁজ, কনক গগৈ ডাঙৰীয়াও আছে, কিন্তু মূলতঃ 2 গগৈ, কনক তপন গগৈ বনাম গৌৰৱ গগৈ, গগৈ যুঁজ নে? মই মাত্ৰ ইলেকশ্যনত অৱতীৰ্ণহে হৈছোঁ। ইলেকশ্যন খেলিব ৰাইজে, কাৰণ আপুনি দেখিছে যে যোৰহাট লোকসভা সমষ্টিত যিমানবিলাক উন্নয়ন হৈছে। আচ্ছা, মই স্বাগতে আৰু এটা কৈ লওঁ যে আপুনি ক'লে যে ইলেকশ্যন খেলিব ৰাইজে, ৰাইজে বিজেপিৰ হকে ইলেকশ্যন খেলিব নে তপন গগৈৰ হকে ইলেকশ্যন? সেই কথাটোৱে কৈ আছোঁ, শুনক। আজি কেন্দ্ৰীয় চৰকাৰে যিমানবিলাক আঁচনি দিছে, সেই আঁচনিবিলাকৰ সুফল আজি জনসাধাৰণে পাইছে। আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে উন্নয়নৰ যি যাত্ৰা আৰম্ভ কৰিছে, যিমানবিলাক আঁচনি দিছে জনসাধাৰণক, জনসাধাৰণে সেইখিনি পাবৰ কাৰণে সক্ষম হৈছে। সেইকাৰণে জনসাধাৰণে ইতিমধ্যেই নিৰ্ণয় লৈছে যে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব, ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব। আপুনি মাধ্যম, খালি নামটো হৈছে মোৰ, কাৰণ মোক প্ৰাৰ্থী দিছে, সেইকাৰণে ভোট দিব পদুম ফুলত, ভোট দিব নৰেন্দ্ৰ মোদীক, ভোট দিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখখন চাই, নৰেন্দ্ৰ মোদী মুখখন চাই পদুম ফুলত। খালি পদুম ফুলপাহত ভোট দিবলৈ যাওঁ নাচাব ৰাইজে, সেইটোতো এতিয়া যিহেতু টিকেট মোক দিছে সেইটো থাকিবই, কিন্তু প্ৰথম চিন্তা কৰিব যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব। আমাৰ ঘৰৰ ল'ৰা তপন গগৈ বুলি নাভাবিব, সেইটোতো আছেই মৰম, সেইটো থাকিবই, সেইটো থাকিবই। কিন্তু প্ৰথম কথা, আছোৰ সময়ৰ পৰা মানে আপুনি সেই মৰমটো আছেই, মই সেই মৰমটোৰ কথা আগতেই ক'লোঁ আপোনাক, সেইটো প্ৰথমে হ'ব লাগিছিলে যে মোৰ ঘৰৰ ল'ৰা। সেই মৰম মই ধৰি লওক পাৰ্টি দল আছেই, গোটেইখিনিতো আছে, মোৰ প্ৰতি থকা মৰমটো জনসাধাৰণৰ আছেই, কিন্তু জনসাধাৰণৰ এইটো আছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উন্নয়নৰ ধাৰা অব্যাহত থাকিব লাগিব, তাৰ কাৰণে আমাৰ নিজৰ ল'ৰা তপনক প্ৰাৰ্থী দিছে। বহু চাহ বাগিচা বন্ধ হৈ গৈছে আপোনাৰ সমষ্টিতে, বহু চাহ বাগিচাত বহুদিনৰ পৰা বেতন দিব পৰা নাই, শিৱসাগৰতে কেইবাখন বাগিচা আছে য'ত বেতন দিব পৰা নাই, পি এফৰ পইচা দিব পৰা নাই। চাহ বাগিচাৰ যিসকল লোক আছে বা যিসকল আপোনাৰ ভোটাৰ ৰাইজ আছে, সেইসকলৰ যি এটা বহু পুৰণি দাবী জনজাতিকৰণৰ, সেয়াও হোৱা নাই। সেইখিনি ইস্যু কিন্তু আজিলৈকে এড্ৰেছ নহ'ল,
এইখিনি গোটেইখিনিতো বিচাৰাধীন হৈ আছে, বিবেচনাধীন হৈ আছে এইবিলাক। কারণ আপনি চাব যে তার কারণে সরকার ইয়াত কমিটিও বনায় দিয়া হয়েছে। কারণ আপনার সমষ্টিত কিন্তু চাহ বাগিচা বহু আছে, আছে সবই আছে মূল ইয়াত, আর ভোটারও বহুত, মানে ভোটারও আছে। কারণ ছটা জনগোষ্ঠীয় জনজাতিকরণ বিচারি বিচারি আছে, জনজাতিকরণ হব লাগে বলে কই আছে, আমিও কই আছো যে সমস্যাটা সমাধান করব লাগে। কিন্তু এটা আজি বহু দিনের পরাই তেনকে আছে, এইটো সমস্যাটা সমাধান করবর কারণে যেখানে গোটেই বিধি ব্যবস্থা সেইখিনিতো সকলো ঠিক করে লব লাগিব। সেই ঠিক করবর কারণে হবগে নে ঠিক করবর কারণে কমিটি বনাইছে, কথা বতরা পাতিছে, কথা বতরা পাতি থকা হয়েছে, কমিটি বনাইছে, এইবিলাকতো অলপ প্রক্রিয়াটা প্রক্রিয়ার মাজেদি যাব লাগিব। না হবগে নে আপনার বিশ্বাস? কিবা এটা তো সিদ্ধান্ততো নিশ্চয় হব, সিদ্ধান্তটো হব লাগিব। ভোটার সময় ধরে রাইজেতো আপনার প্রশ্ন করব, শুনে এই সময় প্রশ্নটা আছেই, থাকিব থাকিব, কি উত্তর দিব? এইবিলাকতো এটা প্রক্রিয়া, প্রক্রিয়ার মাজেদি যাব, যে মই আজিয়ে কই দিব নোৱাৰো যে কাইলে হব পৰহিলে হব, এটা এটা প্রক্রিয়ার মাজেদি যাব। কিন্তু আপনি আশ্বাসও দিয়া নাই, চৰকাৰে গম পাব, চৰকাৰ মানে ৰাইজৰ বাবে আপুনি আপোনাকে কাষত পাব, যদিও অভিযোগটো আছিলে যে আপুনি আজিকালি প্ৰায় মানুহে নেদেখে, আপোনাক নেপায়, আপুনি টিভিত মই কমকে ওলাওঁ, আজিকালি মই টিভিত কমকে ওলাওঁ, তাৰমানে টিভিত কমকে ওলাওঁ মানে আপোনালোকে নিবিচাৰে কাৰণে মই নোলাওঁ আজিকালি কমকে, আমি আহিছোঁ আপোনাৰ ওচৰলৈ চাওকচোন, এতিয়া টিভিত বেছিকে ওলাব লাগিব এবাৰ পৰা, টিভিত অলপ কমকে ওলোৱাৰ কাৰণে মানুহে বহুত দিন এই অভিযোগটো আছে আছে টিভিত কমকে ওলোৱাৰ কাৰণে। কিন্তু মই মোৰ কথাটো হ'ল যে মই অলপ নীৰৱে কাম কৰি থাকি ভাল পাওঁ, যে গৰুগাগৰ ডাঙৰীয়াও কৈছে যে মই তপন গগৈ ডাঙৰীয়াৰ বিষয়ে কোনো কটু বাক্য নকৰোঁ, কটু কোনো এটা কথা নিগেটিভ কথা নকওঁ, ভাল কথাই কৈ যাম। আপুনি সোধোঁতেও আপুনিও কিন্তু পোনচতীয়াকৈ তেখেতৰ বিষয়ে একো নকয়, মানে খুব শালীনতাৰে খুব ভদ্ৰতাৰে আপোনালোকে নিৰ্বাচনটো খেলিম বুলি ভাবিছে। ডেমক্ৰেচি আচলতে এইটোৱেই লাগে, মানে এনেকুৱা এটা প্ৰক্ৰিয়া। মই 19 চনতো মই সুশান্তৰ বিৰুদ্ধে এটা শব্দও কোৱা নাছিলোঁ। ৰাইজে মোৰ পৰা কি বিচাৰিব, যে আমাৰ দলে আমি কি কাম কৰিম, আমি সমষ্টিটো উন্নয়নৰ কাৰণে কেনেধৰণে কাম কৰিম, আমুকক গালি পাৰি ইলেকশ্যন খেলাটো মোৰ পৰা নিবিচাৰিব। সেইকাৰণে মোৰ কথা হ'ল যে আমি কি কি কৰিম সেইটোৰ ওপৰতহে আমি যাম। আপোনাৰ আৰু এটা কথা যে আপুনিতো বহু কাম কৰিছে, কিন্তু আৰু এটা কাম, মই যিটো জনজাতিকৰণটো আছে, চাহ শ্ৰমিকৰ জনজাতিকৰণটো আছে, সেইটো এটা সমস্যা আছেই। তাৰ উপৰিও কিন্তু দুটা সীমা সমস্যা আপোনাৰ সৈতে আছে, এটা হ'ল আপোনাৰ সোণাৰী ছাইডৰ বেল্টটো নাগালেণ্ডৰ লগত, ইফালে মৰিয়ানী ছাইডৰ যিটো বেল্ট আছে সেইটো নাগালেণ্ডৰ, ইফালে আমগুৰি ছাইডৰ যিটো বেল্ট আছে সেইটো নাগালেণ্ডৰ লগত, সেইটো কিন্তু এতিয়াও কিন্তু কোনো সমাধান হোৱা নাই, এতিয়াও অগ্ৰাসন হৈয়ে আছে, দুই পক্ষত কাজিয়া মাটি মাটি ঠেলা ঠেলি হৈয়ে আছে, সেইটোতো কিন্তু সমাধান নহ'ল বৰ্ডাৰ সমস্যা। এইটো এটা আমাৰ দীৰ্ঘদিনীয়া সমস্যা, অসম নাগালেণ্ড আৰু অসম অৰুণাচল। এতিয়া অৰুণাচলৰ লগত সীমা সমস্যা সমাধান কৰিবৰ কাৰণে আমাৰ কমিটিবিলাক বনাই দিয়া হ'ল, বৰ্ডাৰ কমিটি হ'ল। মোৰ ঘৰ একেবাৰে অৰুণাচল আৰু নাগালেণ্ডৰ সীমাৰ কাষতে, আমাৰ তাতে আছে সীমাটো গোটেইটো, সেইকাৰণে সেইখিনি কথা আমাৰ এতিয়া চলি আছে। আপোনাৰো মাটি লৈ পেলাই ঠেলা ঠেলি হয় নেকি কেতিয়াবা? নাই, আমাৰ সীমাৰ ভিতৰত, মোৰ ঘৰৰ পৰা অৰুণাচলৰ অৰিজিন সীমাটো আছিল 13 কিলোমিটাৰ আমাৰ, তাতে তেওঁলোকৰ 2-3খন গাঁও বহালে। এতিয়া আমি ঠিক কৰিছোঁ যে আমাৰ সীমাটো কেনেকুৱা ধৰণৰ, যে তেওঁলোকে আজি বছৰ বছৰ ধৰি যিবিলাক এৰিয়াত বসবাস কৰি আছে আমি সীমাটো ঠিক কৰি পেলাব লাগে, তেনেধৰণৰ অৰুণাচলৰ লগত সেইখিনি পৰ্যায়ক্ৰমে হৈ আছে। কিন্তু নাগালেণ্ডৰ লগত আমাৰ যিখিনি সীমা সমস্যা য'ত য'ত আছে, আজি ধৰি লওক মৰিয়নী এৰিয়াত আছে, মেৰাপানী এৰিয়াত আছে, বা য'ত য'ত আছে, এইটো এতিয়া গোটেই বিষয়টো হৈ আছে কোৰ্টত, যাৰ কাৰণে এতিয়া কমিটি বনাই সেইখিনি পৰ্যায়লৈকে যাব পৰা অৱস্থাত নাই। এতিয়া কোৰ্টৰ পৰা যেতিয়া গোটেই বিষয়টো ওলাই আহিব, তাৰপিছতে আমি ডেফিনেটলি সমস্যাটো সমাধান কৰিবৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিব পাৰিম। কিন্তু সমস্যাটো আছে আজি তাৰিখতো আছে সমস্যা। তাৰ মাজতে যিহেতু আমি উত্তৰ পূৰ্বাঞ্চল হিচাপে, ককাই ভাই হিচাপে একেলগতে আছোঁ, ৰাজনৈতিকভাৱে আমাৰ সেই সমস্যাবিলাক আছে, আমি সেইবিলাক ঠিক কৰিব লাগিব। কিন্তু মানুহ হিচাপে আমাৰ সম্পৰ্কটো আমি সদায় ভালকৈ ৰাখোঁ। মানে চাওক দেই, আপোনালোকে বাট পথৰ কাম কৰিছে, উন্নয়নৰ যাত্ৰা অব্যাহত আছে, আৰু আগুৱাই গৈছে, ধাৰা উন্নয়নৰ ধাৰা বৈছে, সেইখিনি হৈছে, একেবাৰে নৈ কৰিব নোৱাৰে, বহু বস্তু হৈছে। কিন্তু মূলভূত কিছুমান বস্তু এতিয়াও কিন্তু অমীমাংসিতভাৱেই থাকি গ'ল, সেই জনজাতিকৰণ, সীমা সমস্যা, চাহ বাগিচাৰ লোকসকলৰ, শ্ৰমিকসকলৰ সমস্যা। যদিও আপোনালোকে মডেল স্কুল বনাইছে, যদিও তেখেতসকলৰ মানে আপোনাৰ পাৰিশ্ৰমিক বঢ়াইছে, আপোনালোকৰ স্বাস্থ্য ক্ষেত্ৰত বাগিচাত কাম কৰিছে, কিন্তু মূলভূত কিছুমান সমস্যা, তেখেতসকলৰ অস্তিত্বৰ বা পৰিচয়ৰ যি সমস্যা, সেইটো এটা থাকি গৈছে। আপুনি এটা কথা মন কৰিব যে একমাত্ৰ আমাৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰ
খিলঞ্জীয়া মানুহক মাটিৰ পট্টা আমি প্ৰদান কৰিছোঁ আজি চাহ বাগিচাত বসবাস কৰা যিসকল লোকে তেওঁলোকৰ ভূমিহীন লোক তেওঁলোকে চৰকাৰী মাটি আছিলে ঘৰ বনাই আছে বছৰ বছৰ ধৰি পট্টা নাই তেওঁলোকৰ আমি পট্টা দিয়া কাম আৰম্ভ কৰি দিছোঁ আমিয়ে দিছোঁ কাৰণ মোৰ সোণাৰীতে মই বহুত মানুহক পট্টা দিছোঁ আমাৰ এইটো বেল্টতে চাহ বাগিচা আছে পট্টা দিয়াৰ কাম চলি আছে যিবিলাকৰ নাই ভৱিষ্যতে আৰু পট্টা দিম আমি পট্টাৰ কাৰণে মানুহৰ সদায় কি লাগে এডোখৰ মাটি লাগে থাকিবৰ কাৰণে তেওঁলোকে বছৰ বছৰ ধৰি বাগানত বসবাস কৰি আছে বাগানত এতিয়া আমাৰ বাগানৰ শ্ৰমিকৰ লাইনৰ ৰাস্তা নিৰ্মাণ কৰি দিয়ে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আগতে কোনো কাম সেইবিলাক কৰা নাছিল আজি স্কুলবিলাক আমি তাত বনাই দিছোঁ হস্পিটেলত আমি দৰৱ দিয়াৰ পৰা এম্বুলেঞ্চ দিয়াৰ পৰা সকলো কাম আমি বাগানত আমি কৰি আছোঁ তেওঁলোকৰ দৰমহাও বৃদ্ধি পাইছে হয় দুই এখন বাগানে বাগানৰ মেনেজমেণ্টৰ ভুলৰ কাৰণে শ্ৰমিকসকল কষ্টৰ সন্মুখীন হ'বলগীয়া হৈছে আজি যেনেকৈ চৰাইদেউ চাহ বাগিচাখন আছে সেইখন বাগানৰ তেওঁৰ মেনেজমেণ্টৰ ভুলৰ কাৰণে আজি এই অৱস্থা হৈছে এতিয়া চৰকাৰক আমি জনাই আছোঁ মন্ত্ৰী ডাঙৰীয়াক যোৱাকালিও মই জনাইছোঁ যে চৰাইদেউ বাগানখনৰ বিষয়ে পদক্ষেপ ল'ব লাগে মন্ত্ৰী ডাঙৰীয়াই ক্ষেত্ৰত পদক্ষেপ ল'ম বুলিও কৈছে তেনেধৰণে সেই কথাখিনি আমি য'ত য'ত সমস্যা আছে আমি জনাই আছোঁ সমস্যাখিনি সঞ্জয় কিষাণ ডাঙৰীয়াক যোৱাকালিও লগ পাই কৈ আহিছোঁ কথাখিনি সেইকাৰণে উজনিৰ খিলঞ্জীয়া মুছলমান যি পপুলেশ্যন আছে শিৱসাগৰ নাহৰণি গোলাঘাট এই অঞ্চলটো যোৰহাট সেই ভোটাৰসকল কাৰ সৈতে বুলি ভাবে কাৰণ সংখ্যালঘু ভোটাৰৰ এটা ছেগ্ৰিগেশ্যন আছেই যেতিয়া ভোটাৰ ৰাইজটো ডেফিনেটলি আমাৰ উজনিত যিসকল খিলঞ্জীয়া মুছলমান মানুহ আছে গৰীয়াসকল যিসকল আছে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত তেওঁলোকে ভোট প্ৰদান কৰিব নকৰাকৈ নাথাকে কাৰণ আমাৰ লগত বহুত লোক আছে তাৰ আৰু মই সাংসদ হিচাপে মোৰ ওচৰলৈ তেওঁলোক আহে মানে মানে এনেকুৱাকৈ কোৱা হয় যে সংখ্যালঘু লোকসকলৰ বৰ বেছি বিকল্প নাই সেই গতিকে কংগ্ৰেছৰ সৈতে আছে যদি বিকল্প থকা হ'লে তেতিয়াহ'লে হয়তো অন্য বা হিন্দুসকলৰ বহু বিকল্প আছে আজি অগপ আছে অন্য যি ইয়াৰ ৰিজনেল পাৰ্টি আছে সেইসকল আছে ভাৰতীয় জনতা পাৰ্টি আছে চ' হিন্দুসকলৰ বিকল্প আছে সংখ্যালঘুসকলৰ বিকল্প নাই সেই গতিকে কংগ্ৰেছত আছে তেওঁলোকক এইটো এটা ধাৰণা দিয়া হয় এটা ধাৰণা দিয়া হয় কিন্তু আপুনি চাব যে মই যেতিয়া 2016 চনতো ইলেকশ্যন খেলিছোঁ মইতো খিলঞ্জীয়া মুছলমানৰ ভোট পাইছোঁ ব্যক্তিগতভাৱে মোৰ লগত তেওঁলোকৰ ৰিলেশ্যন আছে ভোট নিদিয়াকৈ মোক নাথাকে দিছে মই তেওঁলোকৰ জানাজা ঘৰ বনাব লাগে জানাজা ঘৰ বনাই দিওঁ তেওঁলোকৰ সমস্যা সমাধান কৰিব লাগে কৰি দিওঁ আজি তিয়কত আজি আমাৰ কাকজানত যিটো ঈদগাহ মৈদান আছে তেওঁলোকৰ গোটেই ঈদ হ'লে মানে 4,000-5,000-10,000 মানুহে গোট খাই যিটো প্ৰাৰ্থনা কৰে তেওঁলোকে মোক এবাৰ ৰিকুৱেষ্ট কৰিলে বনাই দিব লাগে মই বনাই দিছোঁ কাৰণ এইটো কেতিয়া তেওঁলোকক এটা ধাৰণা দিয়া হয় যে তেওঁলোকে ভোট নিদিয়ে ভোট নিদিয়ে অখিল ফেক্টৰ নে অখিল গগৈ ফেক্টৰ নে আন এক গগৈ সকলো গগৈয়ে কিন্তু দেই মই যোৰহাট সমষ্টিত যাৰে নাম লওঁ অকল গগৈয়ে আহে আকৌ আপুনি কয় যে নহয় অকল আহোম কেন্দ্ৰিক নহয় কিন্তু চাওক মানে প্ৰাৰ্থীটো সকলো গগৈয়ে আপোনাৰ বিধায়ক প্ৰাৰ্থী কিন্তু ইয়াতে মোৰ 16,30,000 ভোটাৰ আছে হয় মই সেইটো কথা কৈছোঁ 16,30,000 ভোটাৰৰ মৰম চেনেহ লাগিব অখিল গগৈ ফেক্টৰ নে অখিল গগৈ কিন্তু গৌৰৱ গগৈক সমৰ্থন দিম বুলি কৈছে তেওঁলোকতো বিৰোধী পক্ষত আছে সকলো একেলগে আছে তাৰমানে শিৱসাগৰৰ ভোটখিনি মানে মই এটা কথা যে মই আজি কেণ্ডিডেট কোনো পক্ষকে কেতিয়াও দুৰ্বল বুলি ভাবিব নালাগে মই নাভাবোঁ দুৰ্বল বুলি নাভাবি মই সেইমতে কাম কৰিম সেইমতে কাম কৰিম মোৰ ষ্ট্ৰেটেজি হ'ল এইটো আপুনি অনগাৰ্ড থাকিব মই দুৰ্বল বুলি নাভাবি মই কাম কৰিম আৰু মোৰ দলৰ অৰ্থাৎ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দলৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাই দুগুণ উৎসাহেৰে কাম কৰিব এতিয়া মানে অখিল গগৈ শিৱসাগৰ তিয়ক চেলেং মেৰাপানী সেইটো অঞ্চলত প্ৰভাৱ আছে বুলি ভাবে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব মই সেইটোৱে ক'লো ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব ভোট প্ৰদান কৰিব কাৰণ আপুনি এতিয়া চাব দেই এইবাৰ এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে এটা নতুন আঁচনি ঘোষণা কৰিলে যিমান আমাৰ ছোৱালীয়ে এবাৰ মেট্ৰিক দিছে যিসকলে পাছ কৰিব এডমিশ্যন ল'বৰ কাৰণে ডিগ্ৰী হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'বৰ কাৰণে 10,000 টকা দিয়া হ'ব পিতৃ মাতৃয়ে কষ্ট কৰিব নালাগে তেওঁলোকক ছোৱালীখিনিক সেইখিনি সকাহ দিব যিখিনি হাই ছেকেণ্ডেৰী দিছে ছোৱালীয়ে তেওঁলোকে ডিগ্ৰী এডমিশ্যন ল'ব তেওঁলোকক 12,000 দিব এডমিশ্যনৰ কাৰণে কিতাপ পত্ৰ কিনিবৰ কাৰণে যিখিনি ছোৱালীয়ে এবাৰ ডিগ্ৰী দিছে তেওঁলোকে পি জি এডমিশ্যন ল'ব তেওঁলোকক 15,000 টকা দিব এডমিশ্যন আৰু কিতাপ পত্ৰ কিনিবৰ কাৰণে আগতে কোনোবাই কেতিয়াবা কৰিছিল নেকি কামবিলাক এইবিলাক কামটো কেতিয়াও কৰা নাই 42,00,000 পৰিয়ালক ৰেচন কাৰ্ড দিলোঁ আমি এইবাৰ 2,52,00,000 বেনিফিচিয়াৰী ৰেচন কাৰ্ড এতিয়া যিমানে ৰেচন কাৰ্ড আছে পৰিয়ালৰ সকলোকে অৰুণোদয় দিয়া হ'ব এই কামবিলাকতো কোনেও কৰা নাছিল আগতে এই যে মানে অবৈধ প্ৰব্ৰজনকাৰীসকলৰ উজনিত বা আপোনাৰ শিৱসাগৰ যোৰহাট প্ৰৱেশ হৈছে নেকি শিৱসাগৰ যোৰহাটত তেনেধৰণে নাই নাই সেইটো সেই কথাটো আমি আগতেও কৈ আছোঁ
যে এটা সময় আছিল যিটো সময়ত নেকি আমি কৈ থাকোঁ যে এই পাৰ্টটোহে আমাৰ ৰ'বগৈ এনেধৰণে, কাৰণ এইটো কাৰণেই যে এই পাৰ্টত আমাৰ চাবাগিচাবিলাক আছে, কেতিয়াও সোমাবই নোৱাৰে। অভিযোগ এয়াও যে বহু সংখ্যক তেনেকুৱা সংখ্যালঘু অবৈধ প্ৰব্ৰজনকাৰীসকলে ইয়াত সোমাইছে আৰু ইয়াৰ যি স্থানীয় মূলৰ সংখ্যালঘু লোক আছে তেখেতসকলৰ লগত হান মিহলি হৈ পপুলেশ্যনটো অকণমান বাঢ়িছে, তেনেকুৱাকৈ অভিযোগ আছে। ডেফিনেটলি তেনেকুৱা 2-1% থাকিবই, সেইটো আপুনি মানে মানুহৰ হেৰিবিলাকতো একেই, তেনেকুৱা থাকিবই, পৰিয়ালকেন্দ্ৰিক গুচি আহে তেওঁলোকৰ এটা তেনেকুৱা থাকিব, সেইটো কিন্তু খুব কম, উজনি অসমত খুব কম সেইটো, আৰু সেইটো গ্ৰ' কৰিব নোৱাৰে এইকাৰণেই যে চাহ বাগিচা এলেকাবিলাকত তেনেধৰণে মানুহ কেতিয়াও সোমাব নোৱাৰে, সেইটো কাৰণে আমাৰ কাৰণে সেইটো এটা আশীৰ্বাদ, সেইটো একেবাৰে সেইটো এটা আশীৰ্বাদ, কোনো কাৰণতে চাহ বাগিচা অঞ্চলবিলাকত তেনেধৰণে আহি সোমাব নোৱাৰে, আৰু বাকী অঞ্চলবিলাকতো এতিয়া মাটিৰ অধিকাৰটো তেওঁলোকে পাবই নোৱাৰিব, য'তে ত'তে কিনিবই নোৱাৰিব। আচ্ছা, মই একেবাৰে শেষৰ প্ৰশ্নটো আৰু বৰ বেছি দীঘলীয়া কৰি থাকোঁ, কাৰণ আপোনাৰো কাম আছে, যে আপুনিও ধৰি লওক ছাত্ৰ সন্থাৰ পৰা ৰাজনীতিলৈ আহিলে, লুণজ্যোতি গগৈ আকৌ এজন গগৈ, তো লুণজ্যোতি গগৈও ছাত্ৰ ৰাজনীতিৰ পৰা ৰাজনীতিলৈ আহিলে, বৰ দুদুল বুদুল পৰিস্থিতিত বুলি মানুহে কয় যে ভালেই কৰিলে বেয়াই কৰিলে, জাতীয় মানে এটা ৰিজনেল পাৰ্টি গঠন কৰি আগুৱাই লৈ যাব চেষ্টা কৰিছে, বিৰোধী ঐক্য মঞ্চত আছে নাই এনেকুৱা এটা অৱস্থান, কি বুলি ভাবে তেখেতৰ ভালটো আপুনি বিচাৰিব কি জানি, যিহেতু এতিয়া ৰাজনীতিৰ উদ্দেশ্যে মই সুধিছোঁ, নহয় নহয় ব্যক্তিগতভাৱে মোক যদি সোধে তাৰ ভাল হোৱাটোতো মই সদায় বিচাৰিম, হয় সেইটোৱে এটা উঠি অহা ল'ৰা এটা ভাল হোৱাটোতো মই বিচাৰিম, কিন্তু ৰাজনৈতিকভাৱে যদি মোক সোধে কিবা ভুল কৰিছিলে নেকি, ডিচিশ্যনটো কিবা ভুল হৈছে নেকি, ৰাজনৈতিকভাৱে যদি মোক সোধে যে ডিব্ৰুগড়ত ভাৰতীয় জনতা পাৰ্টি জিকিব, মই সেই জিকাৰ কথাটো মই কোৱাই নাই, কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তাত আছে, আপুনিতো বিচাৰিব, বা সেয়া এটা অৱধাৰিত কথা, তেখেতৰ যি বিপুল সঁহাৰি ৰাইজৰ আৰু সমৰ্থন তেখেতে জিকাটো প্ৰায় নিশ্চয়, কিন্তু আৰু আৰু বিৰোধী ঐক্য মঞ্চৰ যি এটা পৰিস্থিতি তাত সেয়ালৈও মানে প্ৰায় স্পষ্ট, কিন্তু মোৰ কথাটো হ'ল যে ৰাজনৈতিকভাৱে ক'ৰবাত আপোনাৰ লাগে নেকি লুৰিণজ্যোতি গগৈ এটা ভুল ডিচিশ্যন লৈছে ক'ৰবাত, সেইটোতো ডেফিনেটলি অকণমান ক'ৰবাত চিন্তা কৰিবলগীয়া আছিল কথাখিনি, কিন্তু মই আজি আজিৰ তাৰিখত মই এটাই কওঁ যে ব্যক্তিগতভাৱে তাৰ প্ৰতি মোৰ শুভেচ্ছা আছে সদায়, কিবা কেতিয়াবা পৰামৰ্শ দিয়েনে বা আপোনাৰ লগত ফোনেৰে যোগাযোগ হয়নে, মই এটা সিও এটা বেলেগ ধাৰাত আছে তেখেতো, তেখেতো এটা বেলেগ ধাৰাত আছে আৰু মই এটা বেলেগ ধাৰাত আছোঁ আজি, সেইকাৰণে উপযাচি কিছুমান কথা কোৱা উচিত নহয় বুলি মই ভাবোঁ, কিন্তু ব্যক্তিগতভাৱে যদি মোক সোধে মোক শুভেচ্ছা আছে লুণৰ প্ৰতি, আৰু যদি ৰাজনৈতিকভাৱে মই আজি টিভিৰ আগত কথাখিনি কৈছোঁ যে ভাৰতীয় জনতা পাৰ্টী আমাৰ সকলোৰে শ্ৰদ্ধাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ডিব্ৰুগড়ৰ পৰা জিকিব। সেয়া আছিল তপন গগৈ ডাঙৰীয়া, প্ৰচাৰত এতিয়া লাগি পৰিছে, যদিও ভাবিছিলে যে বিহুৰ আগতেই নিৰ্বাচনটো হৈ যোৱা হ'লে ভাল হ'ল হয়, বিহু উপভোগ কৰিব পাৰিলে হয় আৰু ঘৰলৈ হুঁচৰি দল কেইটামান দল কমকৈ আহিলে হয়, এইবাৰ যিহেতু বিহুৰ এটা সুযোগ ৰাইজে ল'বই আৰু তেখেতো এইটো সুযোগ তেখেতৰো ৰাইজৰ কাষলৈ যাবলৈ আৰু আন এটা সুযোগ, যেনেকুৱা উৎসৱ পাৰ্বণত বহু লোক একত্ৰিত হয় আৰু একেলগে বহু লোক থাকিলে তেখেতৰ দুটা কাম সমাধান হয়, এটা হ'ল যে পাৰ্চনেল কানেক্ট বাঢ়ে, দ্বিতীয়টো হ'ল যে পলিটিকেল প্ৰচাৰ যি হয় ৰাজনৈতিক প্ৰচাৰ সেয়াও কিন্তু আৰু বেছিকৈ কৰিব পাৰে। চ' আপোনালৈ শুভেচ্ছা থাকিল, প্ৰথম আপোনাৰ আশু আৰোগ্য কামনা কৰিলোঁ, খুব সোনকালে আপুনি ভাল হওক আৰু এটা উপায় নাই এনেকুৱাকৈ আপুনি প্ৰচাৰ কৰিব লাগিব, তো প্ৰচাৰত আপুনি আগবাঢ়ি সোনকালে আৰোগ্য হ'ম, সোনকালে আৰোগ্য হ'ম, হ'ব, ধন্যবাদ, ধন্যবাদ আপোনালোকক।